ছাত্ৰ-ছাত্ৰীসকল, অলপ আগতে মই কৈছিলো যে প্ৰকাশভংগীৰ ওপৰত নিৰ্ভৰ কৰি ইংৰাজীত চেণ্টেন্স বা বাক্য 5 প্ৰকাৰৰ। ঠিক একেধৰণে অৰ্থৰ ওপৰত নিৰ্ভৰ কৰি ইংৰাজীত বাক্য বা চেণ্টেন্স 2 প্ৰকাৰৰ। কি কি? এফাৰ্মেটিভ বা পজিটিভ বুলিও কয়। পজিটিভ চেণ্টেন্স মানে হয় বুজোৱা বাক্য, আৰু নিগেটিভ চেণ্টেন্স নহয় বুজোৱা বাক্য। হয় বুজোৱা বাক্য যেনে দিছ ইজ এ বুক, সেই একেটা কথা নহয় বুজোৱা বাক্যত হ'ব দিছ ইজ নট এ বুক। এই নট লগাই আমি নিগেটিভ কৰোঁ, নহ'লে এইটো এফাৰ্মেটিভ বা পজিটিভ চেণ্টেন্স হয়। পিছত আমি নিগেটিভ ইণ্টাৰগেটিভ কেনেকৈ কৰে সেইবোৰ শিকিম যেতিয়া, তেতিয়া এইখিনি কথা বহলকৈ ক'ম। আৰু ডাঙৰ দীঘলকৈ আমি এইবোৰ ভিডিঅ'বিলাক কৰিব নোৱাৰোঁ, হোৱাটছএপত কিছু অসুবিধা থাকে, গতিকে চুটি চুটিকৈ অলপ অলপকৈ কৈছোঁ। তোমালোকে গ্ৰামাৰ কিতাপ পঢ়িছাই, প্ৰথমতে আছে পঢ়িবা, তাৰপিছতে আমি টেন্স, পাৰ্টছ অফ স্পীচ এইখিনি ক্লিয়াৰ হ'লে আমি ভইচ নেৰেশ্যন ইত্যাদিলৈ যাম। হ'ব।